hari. Aura. Jai Guru Hongkar Harbhaguna Parjagri Nihige Upam Tu Hari Sarane Renu Hato Kuti Bari Kukur Hukuram Bari Krishna মথনিত ধরি মথিবাক নে দাদধি
আর কৃষ্ণই আহি কি কৰিছে, সেই গোপীসকল কামনি কৰিছে, মথানী মাইডাল ধৰি দিয়ে, মথিবলৈ নিদিয়ে। হে ৰাম দেখি কুলে লৈ আহতি পিয়া অন্তকন, আনন্দে পুত্ৰ শান্ত্ৰ প্ৰসন্ন বদন, অনন্তরে দেখন্ত উতলি দুধ পরে পুত্র ক এরিয়া হতি গৈলন্ত লরে। আর সেই দহি মঠি থাকতে দহি মঠা মারিডালক ধরি ধরি কৃষ্ণ যেটা আমনি করে, মাতৃ যশোদায় কৃষ্ণ ভোগ লাগিছে বুলি কাষতে বহি উলাত লো স্তন পিয়াই, আর স্তন পিয়াই থাকতে মাতৃ যশোদায় ভিতর যে গাখীর উতলাই আছিল এই কথা পাহরি গৈছিল, আর লগেলগে কৃষ্ণ আধা খোৱা স্তন আধা খোৱা হওঁতে তাতে নমাই থৈ ভিতৰত যে গাখীৰ পকাই গাখীৰ উতলি পৰিব এই কথা চিন্তা কৰি যশোদাই পুনৰ ভিতৰলৈ লৰ মাৰিলে। সেইটোকে ইয়াত কৈছে যে অনন্তৰে দেখন্ত উতলি দুধ পৰে পুত্ৰক এৰিয়া হতি গৈলন্ত লৰে, পুত্ৰক এৰি তাতে বহুৱাই থৈ যে অ মোৰ গাখীৰখিনি পৰিলে বুলি কৈ নমাই থৈ গুচি গ'ল। এতিয়া কি কৰিব কৃষ্ণই, তন পিবে না পাই কুপিলন্ত দামোদর, কামুরন্ত দান্ত বাতি অরুণ অধর, অধর মানে দুটা ওঠ, অরুণ মানে সূর্যর নিচিনা রং কারণে, উঠর দুটা সূর্যর দরে রং কারণে অরুণ অধর বলে কোয়া হয়েছে। আর কি কৈছে, কৃষ্ণ যেতিয়া তাতে নমাই থৈ আধা খোৱা কৰি যেতিয়া ভিতৰলৈ লগ মাৰিলে কৃষ্ণ খঙতে দুটা ওঠ কামুরি ধরেছে, কামুরন্ত দান্ত বাতি অরুণ অধর, তন পিবে নাপায় কুপিলন্ত দামোদর, কুপিলন্ত মানে খং, খং হয়েছে অত্যন্ত ক্রোধ হয়েছে যে মোক আধা খোৱা কৰি থৈ, ঠিক আমার মাতৃবিলাক আধা খোৱা ল'ৰাক যদি নমাই থৈ যায় শিয়রের বাসস্থি চন্দে কয় যদি কৃষ্ণই কৰিছে। হে রাম কপতে কাদন্ত নয়ন রব হে পানি, ভাঙ্গিলা মথনি হান্দি পতাপু কহানি, ভোজন তলবনু কৃষ্ণে কূপে পখি খুপি, দুধন মায়াহিয়া দেখন্ত পাছে গোপী, ভাঙ্গিয়া চৈ দৈর হান্দি নলয় বিপতি, পুত্র দানিয়া কর্ম হাহিলন্ত হতি। কৃষ্ণ খবরে দহি মাইডালে যিমানখিনি মথন কৰিছিল ঘিউ গোটেইখিনি ভাঙিছিল লণ্ড বন্ধ কৰি, মুখে খাবলৈ নিদিয়ক, মুখ পেলাই থৈ তুমি ভিতৰলৈ গৈছা, গাখীৰখিনিৰ কথা গুৰুত্ব দিলা, মুখ গুৰুত্ব নিদিলা, এইবুলি ভাবি তেওঁ কি কৰিছে, কান্দি কান্দি খঙতে তাত থকা মথনি মাৰিডালে সমস্ত ভাণ্ডবিলাক ভাঙি ছিঙি লণ্ড বন্ধ কৰি। হে ৰাম কৃষ্ণ কণে দেখি তৈত চাহি ফুৰা পাছে, দেখন্ত ধূপত উৰলত বহি আছে, সংকীত নয়নে লব নোক চুরি করে, পেলাই দেই খাই হবে পুখন বানরে, হেন দেখি যশোদাহা তত লয়া বাড়ি, জুম্পি জুম্পি জান্ত পিম্পদারু নাই হারি, মারিবে আসন্ত মাও দেখি কৃষ্ণে দরে, দিলন্ত লবর ভিড়ে নামি উরলরে, পাশে পাশে যশোদা পুত্র কনেন্ত খেদি, ভয়ে যেন পলান্ত মা অকলা গেদি। এই যে সমস্ত কার্য করিলে, এই কার্য করি কৃষ্ণ হে স্থানত থকা নাই, মাকে ভিতর পর আহি কৃষ্ণক দেখা নাই, কৃষ্ণই কি কৈছে, লুকাই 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 গৈ এটা ধান বনা উরল আছে, সেই উরল কাষত চুপি চুপি গৈ তেওঁ লুকাই আছে, আর যশোদাই আহি দেখিছে সমস্ত কার্য লণ্ড বন্ধ করেছে, বান্দরবিলাকে খা খুয়াই আছে বান্দরবিলাক দধিবিলাক, আর গোপীসকলে দেখি হাঁহিছে খঙো উঠিছে, কি করো কি নকরো বলে ভাবি কৃষ্ণ যে সেই ঠাইত নাই, কৃষ্ণক বিচারি বিচারি গোপীসকল বলিয়া, লগতে মাতৃ যশোদাও বলিয়া হয়েছে। হে রাম হেন দেখি যশোদা হাতত লয়া বাড়ি, জুম্পি জুম্পি জান্ত পিম্পদারু নাই খারি, মারি বে আখন্ত মাও দেখি কৃষ্ণে দরে, দিলন্ত লবর ভিড়ে নামি উরলরে, এই উরলর পর নামি যেটা মাকে যেটা লাঠিডাল লৈ কৃষ্ণ মারিবলে খেদি আহিছে, ভয়তে উরলর পর ঘপ নামি পেলায় কি করেছে, লড়ি ফুরিছে। আর কি করেছে যশোদায়,
পাছে পাছে যখুদা পুত্ৰ কনেন্ত খেদি ভয়ে যেন পলান্ত মা অকলা গনেদি যুগী যাকন পাওয়ে নির্মল মনে সদা হেন মাধব কখেদি হরন্ত যখুদা যিসকল যোগী যিসকল সিদ্ধ পুরুষে যুগ যুগ বছর বছর ধরে তপ জপ করে কৃষ্ণক লগ পাওয়া নাই তেনে মাতৃ আজি কৃষ্ণক মারিবলে খেদি ফুরা কম পরম সৌভাগ্য যখুদার জীবনলে আহিছে না এয়া কেবল ভকতির বলত সম্ভব হয়েছে যখুদা এনে ধরনের ভক্তি করেছে এনে ধরনের ভক্তি করে যখুদায় কৃষ্ণক আজি পিটিবলে সক্ষম হয়েছে মারিবলে সক্ষম হয়েছে বান্ধিবলে সক্ষম হয়েছে যাক যোগীয়ে যুগ যুগ ধরে কঠোর তপ সাধনা করে সিদ্ধ পুরুষে অনাহারে অনিদ্রায় থাকি কৃষ্ণক ভকতি করে আজি কৃষ্ণর শরণ চুবলে সক্ষম হওয়া নাই তেনে যখুদায় আজি কৃষ্ণর পাশে পাশে কৃষ্ণই মাতৃ যখুদার ভয়ত চুপি চুপি ঘুরি ফুরবলগা হয়েছে এয়া কেবল ভকতিয়ে মাত্র সম্ভব করে তুলে শ্রীরাম পাশে পাশে যখুদা পুত্র কনেন তখেদি ভয়ে যেন পলান্ত মা অকলা গনেদি যোগী যাক নপাওয়ে নির্মল মনে সদা হেন মাধব কখেদি হরন্ত যখুদা শুনি ভরে শিথিল করিলে তান গতি ফুলকিল সুপা খহি পরিল মালতী পলাইবে নপারি যেন কৃষ্ণে আশারই কানন্ত কপতে দুই হাতে ছুমুই যখুদা এনে ধরনের দৌড়ি ঘুরিছে কৃষ্ণ আগে আগে এনে ধরনের দৌড়ি ঘুরিছে যখুদার সমস্ত বস্ত্র অসংযত হয়ে পড়ছে মূরর কাপড় খহি পড়ছে গাত লই থাকা ভুনি অর্থাৎ পাটর কাপড় খহি পড়ছে রাম পলাইবে নপারি যেন কৃষ্ণে আশারই কানন্ত কপতে দুই হাতে চক্ষুমুই তব ধনয়নে শান্ত মাওক ভয়ত লাগ পাই আহি হতি ধরিলা হাতত এটা সময় মাতৃ যখুদার দুঃখ সহিব নোৱাৰি কৃষ্ণ এটা সময় ৰৈ দিছে আৰু ৰৈ দি মাকৰ ফালে চাই ভয় ভয় কৰি কপি কপি ৰৈ দিছে আৰু সেই সময়তে মাতৃ যশোদাই কৃষ্ণক হাতে লোটে ধৰি বান্ধিবৰ বাবে চেষ্টা কৰিছে খাইব তোৰ মুণ্ড পুতাই আজি যাইবি কৈ হান্দি ভান্দি সমস্তে কৰিলি নাখ দেই ভয়ত কৃষ্ণৰ যেন তনু তৰ তৰ দেখি যশোদা বাৰি এৰিলা হাত তোর আজি মূরটো মই চুবাই পেলাম তো এনে ধরনের কর্ম করে থাক খুয়াখিনি খাও নোখাখিনি পেলাই দিও তারপরে তো যা ভাণ্ড আছে ভাণ্ডবিলাক ভাঙি পেলাও তোক আজি মই মূরটো চুবাই পেলাম বলে মাতৃ যশোদায় আমার গাঁলিয়া ভাষাত মাতৃসকলে যেনেদরে পুত্রসকলক ব্যবহার করে সেই একই ব্যবহার ভাগবতর করেছে কি করেছে খাইব তোর মুন্ড পুতাই তাই মানে পুত্র আজি যাইবি কই কত যাবি তই আজি শান্তি ভাঙি সমস্তে করিলি নাক দেরি ভয়ত কৃষ্ণর যেন তনু তৰ তৰ দেখিয়া যখুদা বাড়ি এরিলা হাতর আর কৃষ্ণই ভয়ত তৰ তৰ কৈ কপিছে তনু মানে দেহ দেহটো কপিব ধরেছে হে হে রামানিলন্ত বাজুরি ভৎসিয়া বার বার কৃষ্ণক বান্ধিবে মতি ভয়ল যখুদার আর লগে যখুদায় ভাবিছে ইয়াক মই বান্ধি থব না এই মতটো যখুদার মাতৃ মনলৈ আহিছে নজানন্ত গোপী কেন প্রভাব কৃষ্ণর নাহি পূর্বাপ রজার বাহির ভিতর হেন মাধবক গোপী পুত্র মাদি বলে সামান্য শিশুক যেন বান্ধৈ উরখলে মাতৃ যখুদায় কৃষ্ণর পরম মহিমা কথা নাজানি এতিয়া সামান্য শিশুর নিচিনাকে উরর ফলত বান্ধিবলে যত্ন করেছে কৃষ্ণ কভাদন কৃষ্ণ কবান্ধন্ত আতি যখুদা সুন্দরী নুজুরিল দেখন্ত আঙুলা দুই জরি আনি আর জরি হতি তাতে জোড়া দিল বান্ধি সাওয়ে হিউ দুই আঙুল নাতিল দুনাই জরি জুরি আগাবর বলে আতে
দেখে গোপি তথা পিয়া মূল দুই নাতে কাষতে থকা এডাল গরু বন্ধা রসী আনি কৃষ্ণক বান্ধিছে মেয়ে মেয়ে বান্ধার পাছত দেখিছে দুআঙুল রসিয়ে নুজুড়ে আকো এডাল আনিছে জয়েন করেছে গাঁঠি দিছে গাঁঠি দি আকো কৃষ্ণক বান্ধিছে বন্ধার পাছত দেখে শেষমুখ বা শেষর মুহূর্ত গাঁঠিটো দিব লওঁতে দুআঙুল রসিয়ে নুজুড়ে পুনৰ আকো এডাল রসি আনি পেলাই জয়েন করে আকো কৃষ্ণক মেয়ে মেয়ে বান্ধিবলৈ যত্ন করেছে কিন্তু কৃষ্ণক দুআঙুল রসিয়ে বান্ধিব নোৱাৰে আৰু এই সমস্ত কাৰ্য দেখি গোপীসকলে আনন্দ হাঁহিছে এই মতে গৃহত পাইলন্ত যত জরি আনি আনি জোড়া দিয়া বান্ধন্ত সুন্দরী যিমান গরু বন্ধা রসি আছিলে সমস্ত রসি আনি মাতৃ যশোদাই কৃষ্ণক বান্ধিবলৈ চেষ্টা কৰি কৰিও বিফল হৈছে কেৱল দুই আঙুলে তেওঁ জোড়া হে বাবাই হক কৃষ্ণক বান্ধিবৰ কাৰণে যশোদা সুন্দরীয়ে সমস্ত গরু বন্ধা রসি অনার পাছত কেবল দু আঙুলে নুজুড়ে তিনি আঙুল বা চারি আঙুল কিয় নহয় তিনি আঙুলটো হব লাগিছিল চারি আঙুলটো হব লাগিছিল কিন্তু দু আঙুল কিয় দু আঙুল হল এই তত্ত্ব আছে অর্থাৎ যশোদায় কেবল পুত্র হিসাবে গ্রহণ করেছে ভগবান হিসাবে গ্রহণ করা অর্থাৎ যশোদায় দুবিধ ভক্তির অভাব হয়েছে শ্রবণ আর কীর্তন শ্রবণ আর কীর্তনের অভাব থাকার কারণে কৃষ্ণক কোনোদিনে বান্ধিব নোৱাৰে যিমানেই ভক্তি নকৰক যিমানেই আপুনি সাধনা নকৰক শ্রবণ কীর্তনক যদি আপুনি প্রাধান্য নিদিয়ে ভগবন্তৰ লীলা চরিত্র যদি শ্রবণ করার যদি গুরুত্ব নিদিয়ে কীর্তন করার যদি গুরুত্ব নিদিয়ে কৃষ্ণই আপনার বৈশ্য নহয় আপনি যিমানেই সেবা সৎকার নকৰক যিমানেই যি নকৰক শ্রবণ আর কীর্তনের রহস্য নবীন ভক্তির ভিতর অর্চন বরণ পদসেবন দায়িত্ব শাসিত হ্যাঁ আত্মনিবেদন শ্রবণ কীর্তন এই নবীন ভক্তির ভিতর শ্রেষ্ঠ ভক্তি হিসাবে শ্রবণ আর কীর্তন কৃষ্ণর গুণলীলা একান্ত মানে শ্রবণ করা কৃষ্ণর গুণলীলা একান্ত মানে কীর্তন করা এই দুবিধ ভক্তির কিন্তু যশোদার অভাব থাকার কারণে কৃষ্ণক নিজের গৃহ পুত্র হিসাবে পাইও কি করেছে দু আঙুল রসিয়ে বান্ধিব পড়া নাই হে রাম এই মতে গৃহত পাইলন্ত যত জরি আনি আনি জোড়া দিয়া বান্ধন্ত সুন্দরী তথাপি তু নুজুরই আঙুল দুই আহি দেখি হবে গোয়ালির রিঙ্গজুত হাহি যশোদায় হাহন্ত বিস্ময় দেখি কর্ম পিড়িলে ক ভাগরে হরিরে বহে ঘর্ম আর এই কথা দেখি দেখি যশোদাও মনত হাঁহি উঠিছে যে দু আঙুলে নুজুড়ে আনন্দ লাগিছে আর এনেকে করোতে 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 যশোদার এনে ধরনের কষ্ট হয়েছে শরীরের পর ঘাম বিলাক বই আহিছে হে রাম মাতির দেখি আশ্রম পাশে মনে গুণি কৃপাময় কৃষ্ণে বান্ধ লৈলন্ত আপুনি ভকতে ভকতর দুঃখ সহিব নোৱাৰে ভকতর বৎসর হৰি যদি আমি ভক্তির মাধ্যমে দি কৃষ্ণক যদি সন্তুষ্ট করব পারো কৃষ্ণর এদিন বশ হয়ে যায় আর ভক্তর দুঃখ দুর্দশা সহিব নোৱাৰে আর সহিব নোৱাৰি মাতৃ যশোদা যে কৃষ্ণর ভক্ত আছিল পূর্বতে আর এই জন্মত ভক্তি করবলে পাই যে শ্রবণ কীর্তনের অভাব হয়ে থাকা এই কথাটি যশোদা জ্ঞান দিছে কৃষ্ণর কার্যর দ্বারা কিন্তু যশোদাই যে বারে প্রতি বান্ধিবলে লৈ কৃষ্ণর লগত হারি গৈছে বা ভাগরা হয়ে গেছে এই কথা কৃষ্ণই উপলব্ধি করে মনতে ভাবি মাতৃ যশোদার দুঃখ সহ্য করব নয় নিজে নিজে বান লগাই দিছে মাতৃর দেখিয়া শ্রম পাছে মনে গুণী কৃপাময় কৃষ্ণে বান্ধ লৈলন্ত আপুনি হে রা মই যে ভকতর বৈশ্য বৈশ্য মানে চাকর দাস মই যে ভকতর দাস এই কথা কৃষ্ণ জগত রাখিবর কারণে এই কাজ হে রাম ব্রহ্মা লক্ষ্মী হরে হে না নপাইলা আলাদ পাইলন্ত কৃষ্ণ তো যেন যশোদা প্রখাদ ধন জন পুত্র ভাইজা
বুলি যে তোমরে নপাওয়ে কৃষ্ণ কপুতি জন্মর অন্তরে মহাজ্ঞানী গনু যাক নপাওন্ত দুঃখে শ্রবণ কীর্তন করি পাওই মহাসুখে চকচু মহাজ্ঞানী সকলেও নাপায় যোগী সকলেও নাপায় সিদ্ধ পুরুষ সকলেও নাপায় ধন জন পুত্র আদি সকলেও নাপায় কোনে পায় যিসকলে একান্তভাবে শ্রবণ কীর্তন করে তেওঁলোকে মহাসুখে কৃষ্ণক লাভ করব পারে ভাগবতর বাক্য দেই বাবা যখুদাগি হর কামে ব্যগ্র হইয়া আছে যমল অর্জুন কৃষ্ণ দেখিল তপাসে বেরক পুত্র দ্বয় আপনার পাপে ভৈল বিখ জন্ম আহি নারদ রখাপে হেন কুনি হুকত হুধন্ত পরীক্ষিত নারদর ক্রোধ হইল কিনো বিপরীত কৃষ্ণক যেতিয়া মাতৃ যশোদায় উৰৰ লগতে বান্ধি থলে টানি টানি বান্ধিলে এটা সময়ত কৃষ্ণই সুবিধা দিলে নিজেও প্ৰতিটো উৰৰ লগত লগাই দি যশোদাৰ বন্ধন কাৰ্যত সহায় কৰিলে আৰু বান্ধি পেলাই যশোদাৰ নিজ ভিতৰলৈ গুচি যোৱাৰ লগে লগে কৃষ্ণই লাহে লাহে সন্মুখ থকা দুজোপা গছ আছে অৰ্জুন গছ সেই গছ দুজোপালৈ লক্ষ্য কৰি আৰু লক্ষ্য কৰি কৃষ্ণই দেখিলে তেওঁলোকে পূৰ্বতে নাৰদৰ অভিশাপত অভিশপ্ত হৈ নন্দৰ গৃহত আহি দুজোপা বৃক্ষ হিচাপে জন্মগ্ৰহণ কৰিছে আৰু এই বৃক্ষ দুজোপা কোন কুবেৰৰ পুত্ৰ মণি গ্ৰীপ আৰু নল কুবেৰ মণিগ্ৰীপ আৰু নল কুবেৰ দুজনে নাৰদৰ অভিশাপত আহি গকুলত নন্দৰ গৃহত দুজোপা জামাল অৰ্জুন হিচাপে জামাল অৰ্জুন অৰ্জুন গছ হিচাপে তেওঁলোকে বৃক্ষ হৈ জন্মগ্ৰহণ কৰিছে আৰু এই কথাখিনিকে পাণ্ডৱৰ নাতি পৰীক্ষিতে শুকদেৱক কৈছে হে গুৰুদেৱ নাৰদেনো কিয় অভিশাপ প্ৰদান কৰিলে এই কথা মোৰ জানিবৰ মন গৈছে যে সেই দুজোপা বৃক্ষ যে হ'বলো বা দুজোপা বৃক্ষ যে এই অৱতাৰ কৰি এই মত্যত জন্মগ্ৰহণ বৃক্ষ হিচাপে জন্মগ্ৰহণ কৰিব লগা হ'ল এই বিষয়ে মোক বহলাই কওকচোন মোৰ জানিবৰ ইচ্ছা গৈছে তেতিয়া ক'ব দিয়ে কৈছে হেনগ্নি সুপত সুধন্ত পৰীক্ষিত নাৰদৰ ক্ৰোধ হৈল কিনো বিপৰীত এ ৰাম কিহেতু খাপিলা কহা শুনিলো উৎসুকে শুনা বুলি কহিবা ক আৰম্ভিলা কোকে নামে মণিগ্ৰীব নল কুবেৰ অপৰ মৈত্ৰ মত্ৰ হুয়া দুয়ো ৰুদ্ৰ অনুচৰ তেওঁলোক দুজন কি আছিলে শিৱৰ অনুচৰ আছিল কুবেৰৰ পুত্ৰ আছিল শিৱৰ অনুচৰ আছিল তেওঁলোকে এনেধৰণৰ অহংকাৰী আছিল মধ্যমত্ৰ আছিল মদগৰ্ভী আছিল তেওঁলোকে কাৰো কথা নমনা হৈছিল যদিও তেওঁলোকে শিৱৰ অনুচৰ আছিল কুবেৰৰ পুত্ৰ আছিল তেওঁলোকে এদিন কি কৰিলে নিজৰ স্ত্ৰীৰ লগত সহবাস কৰি জলক্ৰিয়া কৰি আছিল স্নান কৰি আছিল সেইফালেদি দেৱৰ্ষী নাৰদ যাওঁতে তেওঁলোকৰ পত্নীকেইগৰাকীয়ে দেখি দেৱৰ্ষী নাৰদক দেখি লগে লগে বস্ত্ৰ পৰিধান কৰিলে কিন্তু মণিগ্ৰীপ আৰু নলকুবেৰে অহংকাৰত গদগদ হৈ দেৱৰ্ষী নাৰদক কোনো ধৰণৰ সন্মান নকৰি কিনো হ'ব কিয়নো মই পিন্ধিব লাগে কিয়নো নকৰোঁ বুলি অহংকাৰত গদগদ হৈ তেওঁলোকে কি কৰিলে বস্ত্ৰ পৰিধান নকৰিলে আৰু দেৱৰ্ষী নাৰদে সেই কাৰ্যত পৰম অসন্মানিত হৈ তেওঁলোকক অভিশাপ দিলে তোমালোকৰ কাৰ্য অত্যন্ত গৰ্হিত তোমালোকে মদগৰ্ভী হ'লা অহংকাৰী হ'লা ভক্তি তত্ত্ব বুজি নাপালা গুৰুদেৱ দিছসকলক কেনেধৰণে সন্মান কৰিব লাগে তাক নাজানা কেৱল মই মত্ৰ কৰি তোমালোকে ভক্তি আচৰণ কৰাৰ কাৰণে তোমালোকক মই অভিশাপ দিলোঁ তোমালোকে মত্ৰত গৈ দুজোপা বৃক্ষ হৈ জন্মগ্ৰহণ কৰা আৰু প্ৰভু ভগৱন্ত যেতিয়া মত্ৰত লীলা কৰিবলৈ যাব তোমালোক দুজনক সেই বৃক্ষ উভালি মুক্তি প্ৰদান কৰিব এই দেৱৰ্ষী নাৰদে এইটো কৰিব গতিকে বাপ সমস্ত আই সমস্ত আমাৰো মনবিলাক তেনেধৰণৰ আমি কেতিয়াবা কিবা এটা কাম জানিলে কৰিলে আমাৰ মনতো গদগদ ভাৱ আহে নাহেনে বাৰু আমিও অহংকাৰী হৈ উঠোঁ আমিও অভিমানী হৈ উঠোঁ এই এইটো হ'ব দে নহ'লেও হ'ব দে নকৰোঁ যা নহয়নে বাৰু এনেকুৱা ধাৰণা হয় ন পুতুল বাপ হে আমি কেতিয়াবা ভাবোঁ যে এই কামটো আজি এনেধৰণে কৰিব লাগিছিল এই বাদ দে নহ'লেও হ'ব দে বাদ দে এই শব্দটো কিন্তু কেতিয়াও আনিব নালাগে পৰাপক্ষত কৰিবলৈ যত্ন কৰিব লাগে অত্যন্ত নোৱাৰিলেও
মনতে ভাব কৰিব লাগিছে ইছ কোৱা হলে ভাল আছিল এই কথা কিন্তু আপোনালোকে উপলব্ধি কৰিব দেৱৰ্ষিণ আৰু সেইফালে যাওঁতে নিজৰ ইষ্টিগৰাকী গিগৰাকীয়ে বস্ত্ৰ পৰিধান কৰিলে আৰু নলে আৰু মণিকীবে কি কৰিলে সেই নিপিন্ধো যা নিপিন্ধিলেও হ'ব আৰু লগে লগে তেওঁলোকে অভিভক্ত হ'ল এই কথা কিন্তু আজি আপোনালোকে ভাগৱতৰ পৰা মনত ৰাখিব প্ৰত্যেকটো কৰ্ম উফৰাই দিয়াটো অত্যন্ত অযুক্তি আৰু মদগৰ্বী বোলা হ'ব কথাখিনি ক'ব আপোনালোকে শুনি যাওক হে ৰাম আমাৰ জীৱনৰ সকলো প্ৰশ্নৰ উত্তৰ ভাগৱতে দিব দেই বাপ কাকো সুধিব নালাগে সমস্ত কথা পাব সমস্ত কথা আপোনালোকে চাব আমাৰ মনত জাগৃত হোৱা প্ৰত্যেকবোৰ মুহূৰ্ত আপোনালোকে খালী মনত ৰাখি যাওক আমি কৰি যোৱা কৰ্মবিলাক আপোনালোকে পৰ্যবেক্ষণ কৰি চাওক আৰু সেইবিলাক সমস্ত কথা ভাগৱতত আছে সেইকাৰণে ভাগৱতক পুৰাণৰ সূৰ্য বুলি কৈছে সূৰ্য উদয় হোৱাৰ লগে লগে পৃথিৱীত আৰু পোহৰ হ'বলৈ বাকী নাথাকে গতিকে ভাগৱতে আমাৰ সৰু সুৰাৰ পৰা ডাঙৰলৈকে সকলো কথাই ওপৰত দিব আমাৰ তেনেকুৱা ভাৱ নহয় জানো কওকচোন প্ৰত্যেকটো কথা আমি অস্বীকাৰ কৰোঁ অৱহেলা কৰোঁ আমাৰ অহংকাৰ থকাৰ কাৰণে কিন্তু সেই কামটো কৰিবলৈ যত্ন নকৰোঁ যিকোনো প্ৰকাৰ আমি সেইটো কাম কৰিবলৈ যত্ন নকৰোঁ আমি উফৰাই দিওঁ কথাবিলাক হ'ব নহ'লেও হ'ব যা এনেকুৱাবিলাক হেৰা নামে মণি গ্ৰীব নলকুবে বস্তে জলক নামি জল ক্রিয়া করে হস্তি নিহিতে যেন দুই মত্র নাগ আসম্বিতে দুহান পুনার দে পাইল লাগ এরাম পরম লজ্জিত হইয়া দেখি নারী গনে আঠে বেঠে বসন পিন ঢিল কাবক্ষণে আঠে বেঠে আহি বসন মানে বস্ত্র হে রাম শ্রীমদে অন্ধ আৰু মধ্যে অচেতন থাকিলা বিবস্তে দুয়ো কুবের আনন্দ মানে অহংকাৰ শ্ৰী মানে শৰীৰ শ্ৰী মানে স্বাস্থ্য তেওঁ শ্ৰীমনে মানে অহংকাৰযুক্ত দেহে অন্ধ হৈ অচেতন অৱস্থাত তেওঁলোকে কি কৰিলে বিবস্ত হৈ কুবেৰ নন্দনবিলাকে দেৱৰ্ষিণ নাৰদক অপমান কৰিলে হে ৰাম তাখম বাক অনুগ্ৰহ কৰিবাক প্ৰতি খাপ দিলে লাগি হেন নাৰদ বদতি এ ৰাম শ্ৰীমদে অন্ধ কৰি যেন মতে মৰে আন গৰ্বে কৰিবাক তদুৰ নপাৰে শিৱ হৈলে লাগৈ স্ত্ৰী কৰৈ মদ্ৰপান অন্ধ ভূঞা অনেক অপুৰ লৈ প্ৰাণ শিৱ হৈলে অৰ্থাৎ শিৱ হৈলে মানে নিজৰ শৰীৰ নষ্ট হয় বিভিন্ন অহংকাৰ মনত ৰাখি সমস্ত জগতৰ পশুৰ প্ৰাণ যেতিয়া লয় এইবিলাক তেওঁলোকে নিজে নিজে শ্ৰী ভৈল হয় শ্ৰী ভৈল মানে নিজে নষ্ট হয় শৰীৰ নষ্ট হৈ যায় নিজে আয়ু কমি যায় সমস্ত পশুৰ যেতিয়া অনাহকত প্ৰাণ লৈ থাকিব নিজৰ দেহৰ অৱক্ষয় বাদে আৰু বেলেগ ব্যৱস্থা মনত ৰাখিব কথা ভাগৱতৰ মনত আমি যিমানেই পশুবধ কৰিবলৈ গৈ আছোঁ সিমানেই আমাৰ জীৱনৰ আয়ুসৰেখাও কমি আহি আছে আয়ুসৰেখা কমি আহিছে মনত ৰাখি কথাবিলাক সহজো নহয় জটিলো নহয় বুজিলে ভাবিলে বহুত কথাই উত্তৰ পাব হে ৰাম
ইয়ার পাছত কি কৈছে কেটি খনে পরয় খানি ক ইতু কাই অন্তকালে হবই যেতু বিস্থাপলু সাই আর অন্তকালে তেও কি হবো বিস্থাপলু হয়ে জন্মগ্রহণ করে তার অর্থে বেঠে কেনে প্রাণী হিংসা করে একে নিদারু নষ্টি মদান মদান্ধত করে শ্রী ব্যাধি করই পুরুষক হত বুধি হবই স্বচ্ছ পাবই যেবে আপদ ঔষধি আর এগারী স্ত্রীয়েও অসদাচারী হয়ে পুরুষকর যে আয়ুষ নষ্ট করে থাকে ঠিক তেনেধরণে সমস্ত প্রাণী হিংসা করে লোকসক কি হয় মৃত্যুর সময়ত বিস্থাপন হয়ে জন্মগ্রহণ করবল হয় হে রাম সমস্তরে একে দুঃখ জানই আন্ত্রা পাই নকরই পরক প্রিয়া দরিদ্রে দুনাই ক্ষুধাতু নপাওই অন্ন সুখাই আন্তমুখ এরই অহংকার গর্ব মিলই মহাসুখ এই যে গর্ব অহংকার এনেকাবিলাকর কারণে এদিন কি হয় দরিদ্র হয় তেওঁ দরিদ্র হবই দরিদ্রে তেওঁ পিড়িবই আর এদিন তেওঁ খাবলৈ নেপায় পিয়া হওয়ার আকুল হয়ে অন্তঃকণ্ঠ শুকাই তেওঁ মরিব লগা হয় দুদিনমান ধন টাকা পয়সা হওয়ার লগে লগে গর্ব অহংকার হব কিন্তু এদিন তেওঁ দরিদ্র হওয়াটো নিশ্চিন্ত আপনাদের চাবসুন আগর ধনী মানুষ কিছু চাবসুন দরিদ্র হয়ে আছে আমি এই মনত পড়া কথা কইছো এই জগত জন্মৰ পৰা যিমানখিনি ধনী মানুহ আমাৰ আগত দেখিলোঁ মানুহখিনি এতিয়া দৰিদ্ৰ হৈ খাই আছে ইনেই আপোনালোকৰ লিষ্ট এখন আপোনালোকৰ আগৰ অগ্ৰসকলৰ লিষ্ট এখন চাব গোটেই কথাবিলাক ওলাব ধন্যবাদ যিমানবিলাক মানুহ আমি আমাৰ আশে পাশে আমাৰ মনত থকা অত্যন্ত ধনী মানুহ যাৰ যিবিলাক ধনী মানুহৰ ঘৰত আমি আগতে নেগেৰা মাৰিছিলোঁ ঢোল খোল বজাই টকা পইচা দি নামঘৰ বনাইছিলোঁ সেইবিলাক সেই সময়ত একোজন একোজন মহাসদাগৰ কিন্তু আজি তেওঁলোকৰ অৱস্থা শিথিল ভাগৱতৰ মানুহ ভাবি চালে হ'ল কিন্তু জনমে জনমে আপোনাৰ ধন থাকিব যদিহে ধন কৰ্মৰ লগত ভক্তি সংযুক্ত হৈ থাকে দুদিনহে ধন এইবিলাক সদায় নাথাকে বোলে ধনৰ গৰ্বত গৌৰাম্বিত হৈ নিজৰ কৰ্ম নিজৰ ধৰ্ম ত্যাগ কৰাটো অনুচিত এই কথা কিন্তু আজি ভাগৱতে আমাক পৰিষ্কাৰ কৰি বুজাই দিছে হে ৰাম বৈষ্ণৱৰ আলাপে নিৰ্মল হবই মন তেবেহে কৃষ্ণর পড়ি শ্রবণ কীর্তন মই ঘরত থাকিলে যিমান ভাগবত পড়িল যিমান শাস্ত্র পড়লো মোৰ ভক্তি নহব মই ভক্তি কৰিবলৈ হলে সাধু সংগত আহিবই লাগিব সাধু সংগৰ অবিহনে কোনো দিনে কোনো কারণতে ভক্তি নহয় বুলি সমস্ত ভাগবতেই নহয় সমস্ত শাস্ত্র এই কথা প্রতিপন্ন কৰোৱাইছে মই যিমানেই পুণ্য কৰ্ম নকৰো যিমানেই ভাল কাম নকৰো কিন্তু সাধু সংগত শ্রবণ কীর্তন কৰিবই লাগিব কপিল দেৱহতীয়েও কপিল প্ৰভু দেৱহতী মাতৃ কৈছিল আৰু আজিও এই ভাগৱতে আমাক এই কথা স্পষ্ট কৰি দিছে যে আমি ভক্তি কৰিবলৈ হ'লে সাধু সংগত কৃষ্ণ কথা শ্ৰৱণ কীৰ্তন কৰিবই লাগিব আৰু নহ'লে আমি ভক্তি বিহীন হৈ থাকিম বৈষ্ণৱৰ আলাপে নিৰ্মল হ'বই মন বৈষ্ণৱৰ লগত আলাপ আলোচনা কৰিলে আমাৰ মনবিলাক নিৰ্মল হৈ যায় তেবেহে কৃষ্ণৰ পৰই শ্ৰৱণ কীৰ্তন হে রাম হে নদানি দুইরু আদি গুসাও শ্রীমদ বিক্ষ হুইয়া থাকত দুয়ো লভিয়া আপদ এই কথাখিনি কৃষ্ণই কৈ আছে কৃষ্ণই মনতে ভাবি আছে যেতিয়া উৰলত তেওঁ বান্ধি থৈছে সন্মুখত দুজোপা অর্জুন গছ এজন মণিগ্ৰীপ আৰু এজন হল নলকুবে তেওঁলোকে যে শ্রীমদ হৈ অহংকারী হৈ যায় যে এনেকুৱা অৱস্থা পাইছে আৰু আজি তেওঁলোকে সমস্ত জীৱনৰ কষ্ট অনুভৱ কৰি মোকে কেৱল ভক্তি কৰি আছে গছ বৃক্ষ হৈ গতিকে আজি তেওঁলোকক মই মুক্তি দিওঁ বুলি কৃষ্ণই সিদ্ধান্ত লৈছে হেনজানি দুয়ো আজি গুচাওঁ শ্ৰীমদ শ্ৰীমদ মানে অহংকাৰ তেওঁলোকৰ অহংকাৰখিনি মই গুচাই দিওঁ আজি বৃক্ষ হৈয়া থাক দুয়ো লভিয়া আপদ এৰা মুহুৰ প্ৰসাদে তাতো হৈবি জাতিষ্কাৰ বহি গৈল যেবে দিব খতেক বচ্ছ ভেট পাই কৃষ্ণ ক নমিবি ভক্তি কৰি যাইবে দুনাই স্বৰ্গ দুয়ো দিব্য ৰূপ ধৰি এহি বুলি দেৱ ঋষি লৰি গৈলা হাঁহি
হইল দুয়ো গুজ্য কজ মালা জুন্ন আহি। আর হে বলি ভাবি কৃষ্ণ কি কইলে উড়ল লাল টানি টানি অর্জুনের ঠাকত লগাই পেলায় অর্জুন গছ দুজোপা উভালি পেলালে, আর লগে লগে সেই বৃক্ষ দুজোপা দুজন পারিখণ্ডলৈ রূপান্তরিত হল, এজন হল মণিগ্রীব আর এজন হল নলকূপে, আর দুইজনকে জামাল অর্জুন বলে কোয়া হয়। হে রাম সত্য করিবা কলাগি নার দরবাণী, লাহে লাহে নেন্ত কৃষ্ণে উরখলতানি, মাওর ভীতি কলাগি শান্ত তের করি, দেখিলে আর আক জুনু নেন্ত মারি ধরি, জুম্পি টুম্পি দান্ত আতি সংকুচিত মাজ হইলা অর্জুনর উরল ভখা, অর্জুন তলাগি ভৈল উরল পথালি, কঙ্কাল ফন্দিয়া তান দিলাম নমালি, আর আজুর লাগিয়া দুয়ো বৃক্ষ হে হিতালে, উভরি পড়িল ছন্দ শব্দ আস্থালে। লগে লগে বৃহৎ একটা শব্দ হয়ে অর্জুন গছ দুজোপা উভালি পড়ি। হে রাম তালে হন্তে দুয়ো দেব বাজ ভৈলা, কৃষ্ণ প্রণমিলা আহি ফিরে পাব সুই, করিবে লাগিলা তুতি কৃতাঞ্জলি হুই। আর লগে লগে দুইজনে দুজন সিদ্ধ প্রভুর রূপান্তরিত হল, আর লগে লগে কি করিলে প্রভু ভগবন্তক কৃতাঞ্জলি করিলে, আর এটা কৃতাঞ্জলি করি তেওঁলোকে কি করেছে স্তুতি করেছে। হে কৃষ্ণ অচিন্তা প্রভাব দামোদর, তোমার হে রূপ স্থূল সূক্ষ্ম সরাচর, সকলে প্রাণীরে প্রভু তুমি অন্তর্যামী, তুমি কাল প্রকৃতি ঈশ্বর তুমি স্বামী, নমো ভগবন্ত প্রভাবর নাহি হিমা, আপনার গুণে সন্ন করিছা মহিমা, আবতরি হাদি বাদে বর প্রয়োজন, সাধুর কল্যাণ হাধি বধি বা দুর্জন। ভগবন্ত প্রভু প্রশংসা করেছে, তুমি সমস্ত প্রাণীর অন্তর্যামী প্রভু, তুমি স্থূল সূক্ষ্ম সরাচর জগতর শ্রেষ্ঠ তুমি, হে প্রভু ভগবন্ত তোমার মহিমার সীমা সংখ্যা নাই, তোমার গুণে সমস্ত মহিমা এই জগত প্রয়োগ করে রাখিছা, তুমি অবতার গ্রহণ করে সমস্ত সাধু সকলের কল্যাণ সাধন করা, দুর্জন সকলক বধ করে পরম ধর্ম রচনা করা এই জগত, হে বাসুদেব তুমি আমার অগতির গতি। হে রাম নম নম পরম মঙ্গল বাসুদেব, নম যদুপতি কৃষ্ণ পরি করু হেব, তোমার ভিতর ভিত্র জানিবা আমাক, নারদর প্রসাদে হে দেখিলো তোমাক। এই যে দেবর্ষী নারদে তেওঁলোকক অভিশাপ দিছিলে, এওঁলোকে এতিয়া কৈছে যে দেবর্ষী নারদে দিয়া অভিশাপটো মোৰ আশীর্বাদ হিচাপে হল, যদি দেবর্ষী নারদে মোক আমাক অভিশাপ নিদিলেহেঁতেন আজি তোমার দর্শন পাবলৈ আমি সক্ষম নহলোহেঁতেন। এই কথাষাৰ আৰু কোনে কৈছে? পৰীক্ষিতে কৈছে। যেতিয়া পৰীক্ষিতক ব্ৰহ্মসাপ উঠাই ল'বলৈ ঋষিসকলে মান্তি হৈছিল, তেতিয়া পৰীক্ষিতে কৈছে যে মোক ব্ৰহ্মসাপ উঠাই ল'ব নালাগে, আজি যদি মোক সমীক মুনিয়ে অভিশাপ নিদিলেহেঁতেন মই আজি পরম নিগুণবাদী শুকদেবর মুখে মহাভাগবত শ্রবণ করে পরম কৃতার্থ নহলহেঁতেন। আমার জীবনত কেতিয়াবা আহিবলগীয়া অভিশাপবিল আশীর্বাদ, মনত রাখি। আমি আমার জীবনলে দুঃখ আহিলে আমি ভাবো যে আমার কিবা কিবা ক্ষতি হয়েছে নেকি, হয় ক্ষতি হয়েছে, কিন্তু এই ক্ষতির জড়িয়ে আমার জীবনলে আনিব পারে আশীর্বাদ। কেনেকৈ আনিব পারে? আজি দেবর্ষী নারদে যদি সেই দুজন কুবের পুত্রক যদি অভিশাপ নিদিলেহেঁতেন, যদি বৃক্ষ হয়ে না থাকিলেহেঁতেন আজি কৃষ্ণর শরণ দর্শন করবলে সুযোগ নাপালেহেঁতেন, সমস্ত লোকে অভিশপ্ত হয়েহে ঈশ্বরক ভজিবলৈ উপায় পাইছে। সেইদরে জয় বিজয় অভিশপ্ত হয়ে হিরণ্য কশিপুর আর হিরণ্যাক্ষ হয়ে ভগবন্তর হাতত মুক্তি পাইছে, নয় বারো ঠিক তেনেকে দুর্যোধন
দুখাখন কংখ সামু শিশুপাল রাবণ কুম্ভকর্ণ এই অসুরবিলাকও অভিশপ্ত হয়ে ভগবন্তক আক্ষরিক স্বভাবে ভক্তি করে ভগবন্তর শরণ পাবল সক্ষম হয়েছে। কেতিয়াবা আমার জীবনলৈ যদি দুখ দুর্গতি আহে তার কারণে ইমান চিন্তা করবলগীয়া নাই, সেই দুখ দুর্গতি আমার কারণে কিয় বা আহিছে, এই দুখ দুর্গতির জড়িয়ে আমি কোন স্থানলৈ ভগবানে লৈ যাব সেয়া ভগবন্তর শরণত সমর্পণ করে পেলায় আমি কোনো ধরনের তার কারণে হাবাথুরি নাখাই কেবল কৃষ্ণর শরণত শরণাপন্ন হয়ে থাকব পড়াটাই আমার ভাগবতর পরম উপদেশ। হে রাম নমো, হে রাম তোমার ভিতর ভিতর জানিবা আমাক, নারদর প্রসাদে দেখিল তোমাক, বাক্য মূরণে রূপ তোমার গুণনাম, তোমার কথা তো কর্ণে করুক বিশ্বাস। লগে কৈছে হে প্রভু ভগবন্ত তোমার গুণনাম যাতে মূর মুখর পৰা কোনদিন নুগুচক, তোমার কথা যাতে সদায় মূর কর্ণত বিশ্রাম করে থাক, এই কথা কৈছে কি আর আমারও বাক্য সেইটাই হব লাগে যে প্রভু ভগবন্তর গুণ নাম, প্রভু ভগবন্তর বাক্য যাতে আমার মুখরপা কোনোদিনে নুগুছে, প্রভু ভগবন্তর কথাহে যাতে আমার কর্ণত বিরাম করে, এই কথা কিন্তু আমারও প্রার্থনা হওয়াটা ভাগবতে আমার উপদেশ প্রদান করেছে। বাক্য মূরণ এরূপ তোমার গুণ নাম, তোমার কথা তো কর্ণে করুক বিশ্বাম, এ রাম হস্তে মূর থাকুক তোমার কর্ম করি, মন মূর রহুক তোমার পাব স্মরি, সমস্তে ভূততে তুমি আশা জগন্নাথ, তাহম বাক প্রণামি থাকুহ মূরনা, তোমার ভক্ত কচক্ষ চাওক অনুক্ষণ, শুনি হরি হাঁহি দুইক বলিলা বসন, জানিলো করিলা কৃপা দয়ালু নারদ, গুসাই তুরা দুইরো গুসাইলা আপদ। এনে ধরনের তেওঁলোকে অত্যন্ত কাপড়ে কাপুণ্য করে প্রভু ভগবন্তর শরণত ভক্তি করে আর প্রভু ভগবন্তও তেওঁলোকক কি কইলে সেই আপদর পৰা সেই বিপদর পৰা মুক্ত করে তেওঁলোকক কি কৈছে ঈশ্বরের পারিষদ হিসাবে গ্রহণ করেছে। হে রাম মূর ভকতর দরখনে সিন্ধই বন্ধ, যেন সূর্য উদয়ে চক্ষুর গুসৈ অন্ধ, মূর ভকতর দরখনে সমস্ত সাংসারিক বন্ধবিলাক ছিঙি দিয়া, যেনেকৈ সূর্য উদয় হলে সমস্ত অন্ধকার দূর হয় তেনেধরণ মূর ভকতক দর্শন করলেও সমস্ত বিষয়ের বন্ধবিলাক ছিঙি যায়। এরাম আমাক ভকতি দুই হইব অনুক্ষণ, নিজ থানে যাহা দুয়ো দেবতা নন্দন, শুনি প্রদক্ষিণে প্রণামিয়া বারম্বার, বৈলা কৈলা সক দুয়ো কুবের কুমার, নন্দ আদি গোপগণে শব্দ শুনি বর, করিল নিঘাত বলি দিলে কলবর, দেখই পরই আছে দুয়ো অর্জুন ও ভরি, বিপরীত দেখি হবে সাউই পাক পুরি, উর ফল তানন্তে আসন্ত নন্দ হুত, অন্য অন্যে বুলই কিনু আশ্চর্য অদ্ভুত। দুইজন যেতিয়া সেই বৃক্ষর পৰা মুক্ত হয়ে গুছি গল, লগে লগে নন্দর গৃহত একটা শব্দ শুনবলে পালে, লগে লগে বাহিরলৈ দৌড়ি আহি দেখিলে যে দুজোপা অর্জুন গছ বহু পুরনি বৃক্ষ দুজোপা অর্জুন গছ উভালি পৰিছে, আর তেওঁলোকে ভাবিবলে বাধ্য হয়েছে কোনো বতাহ নাই কোনো পলয় নাই কিয় হঠাৎ দুজোপা অর্জুন গছ উভালি পৰিলে, এই কথা তেওঁলোকে বিস্ময় মানিছে। আর কাষতে উমলি থকা গোপবিলাকে নন্দ আর নন্দর মাতৃ ভাইজা যশোদাক কৈছে যে কৃষ্ণই সেই দুজোপা অর্জুন গছৰ মাজত সোমাই প্রবেশ করেছিল উরলডাল লৈ, আর সেই উরলত লাগি দুজোপা অর্জুন গছ উভালি পৰিছিল, আর দুজোপা অর্জুন গছৰ পৰা দুজন সিদ্ধ পুরুষ বাহির হয়ে আহিছিল, কৃষ্ণক প্রণাম করেছিল, আর কৃষ্ণও সেই দুজনক কিবা কিবি কথা কৈছিল যিখিনি কথা গোপসকলে শুনা নাছিল কিন্তু ছবিটোহে দেখিছিল। এই কার্য নন্দ যশোদা আর সেই গ
গোকুলত উপবিষ্ট হৈ থকা গোপীসকলকো সেই কাষত থকা গোপসকলে এই কথা উল্লেখ কৰি কৈছে। কিন্তু ক'লে কি হ'ব, শিশুসকলৰ কথা কোনোপধ্যে বিশ্বাস নকৰে, কাৰণ এই ফুলকমলীয়া শিশুটোৱে দুজোপা অৰ্জুন গছ উভালি পেলোৱাটো তেওঁলোকৰ কাৰণে অসম্ভৱ। যিহেতুকে নন্দ আৰু যশোদাৰ বিষ্ণু মায়াৰ দ্বাৰা আকৰ্ষিত হৈ কৃষ্ণ যে এই জগতৰ পৰম ব্ৰহ্ম সত্যস্বৰূপ জগতৰ ঈশ্বৰ এই কথা তেওঁলোকৰ মনলৈ কোনোদিনে নাহে। তেওঁলোকে কেৱল নিজৰ এটি সন্তান বা সাংসাৰিক জীৱনৰ এটি সন্তান বুলিহে কৃষ্ণক প্ৰত্যেক মুহূৰ্ততে উপলব্ধি কৰে। হে ৰাম মোৰ খলকানন্দে আচন্ত নন্দ হুত অন্য অন্যে বোলৈ কিনো আশ্চৰ্য অদ্ভুত ৰাক্ষসে পেলাইলা কিবা বিষক উভাৰি কিবা উত পাপ হৈল লক্ষীতে নপাৰি। তেওঁলোকে ভাবিছে যে কোনোবা ৰাক্ষস আহিছে আৰু ৰাক্ষস আহি কৃষ্ণক মাৰিবলৈ সেই গছ দুজোপা উভালি পেলাই কৃষ্ণৰ গাতে পেলাই দিছিলে চাগে। এনেধৰণে যশোদা আৰু নন্দই ভাবিবলৈ বাধ্য হৈছে। হে ৰাম গোপ শিশুগণে বোলৈ শুনি উক বাণী কৃষ্ণে ভাঙিল অন্ত মাজে উৰখল টানি। গোপ শিশুগণে এই কথা কৈছে যে কৃষ্ণহে সেই উৰখল দুজোপা উৰখলত লাগি পেলাই সেই গছ দুজোপা ভাঙিছে। দুগোতা পুৰুষ গৈল বিখৰ বজাই কৃষ্ণৰে কিবা কৈলা আছিলো চাই। দুগোটা পুৰুষ সেই বৃক্ষৰ পৰা বাজ হৈছে, দুগোটা পুৰুষ গৈল বৃক্ষৰ বজাই বজাই মানে বজোৱা নহয় বাজ হৈ অহা কৃষ্ণৰে কিবা কৈলা আছিলো চাই। আৰু কৃষ্ণই কিবা কিবি কথা কৈছে এই কথাবিলাক আমি চাই আছিলোঁ। সেই গোপ শিশুগণে নন্দ আৰু যশোদাক এই কথা অৱগত কৰিছে। হে ৰাম শিশুৰ বচন বুলি কেহু নামানিল বন্দী হোৱা আশা নন্দে কৃষ্ণক দেখিল হাঁহিল অন্ত কোনে হেন কৰিল অন্ত বুলি বান্ধ মেলি কৃষ্ণ কপোলাত লৈলা তুলি। এহি মতে জগতৰ গুৰু ভগৱন্ত গোকুলক আনন্দিত কৰিয়ন্ত। আৰু যিমানে গোপসকলে নকওঁ এই কথা নন্দ আৰু যশোদাই মানি ল'বলৈ অস্বীকাৰ কৰিছে। আৰু নন্দই দেখিলে যে মোৰ মৰমৰ পুত্ৰটি কোনে এনেধৰণে উৰলত বান্ধিছে, গালি শপনি পাৰি সেই উৰলৰ পৰা বান্ধ খুলি তেওঁ কোলাত তুলি লৈছে আৰু কোলাত তুলি লৈ হাঁহি পেলাই তেওঁ চুম্বন কৰিছে, পৰম আদৰ সাদৰ কৰি নন্দই সাৱটি ধৰিছে। আৰু এতিয়া আমাৰ গুৰুজনে কৈছে যে এইমতে জগতৰ গুৰু ভগৱন্তই গোকুলত বিভিন্ন ধৰণৰ আনন্দ মনে ক্ৰিয়া কৰি নাচ বাগ কৰি আছে। হে ৰাম নাচ বুলি বাৱৈ কত গোৱালে চাপৰি নাচিবে লাগন্ত কৃষ্ণে অংগী ভংগী কৰি কত গীত গান্ত কৃষ্ণে গোপীৰ বচনে ছায়া পুতলাক যেন নচাই যতনে কেহো বেলা গোপিকাৰ শুনি আজ্ঞাবাণী থাকন্ত চাপৰি ধৰি পানৈ পীৰাণি ভকতৰ বৈষময়ী দেখাই আলোকাত খেলান্ত মালৰী গোপ গণৰ আগত নানা বিধ শিখুলীলা কৰি ঋষি কেশ বজ্ৰ বাহন্ত হৰি হৰিষ আশেষ কোনে ফল লৈবে বুলি ডাকিল পহাৰি ধান্য দিয়া হাত পাতি থাকন্ত মুৰাৰী। কৃষ্ণই লাহে লাহে দিনক দিনে ডাঙৰ হৈ আহিছে। গোকুলত গোপীসকলে বিভিন্ন ধৰণৰ হাত চাপৰি বজাই বজাই বিভিন্ন ধৰণৰ গীতৰ লয়ৰ মাজেদি কৃষ্ণক নচুৱাব বিচাৰে। কৃষ্ণই বিভিন্ন অংগী ভংগীমা দেখুৱাই দেখুৱাই গোপীসকলৰ লগত নৃত্য গীত কৰে। এনেধৰণে যেনেকৈ এজন পুতলা নাচকে পুতলাবিলাক যেনেধৰণে নচুৱায় ঠিক তেনেধৰণে গোপীসকলে কৃষ্ণক নচুৱাই নচুৱাই পৰম আনন্দ উপভোগ কৰে। আৰু কৃষ্ণই গোপীসকলৰ সেই আজ্ঞা মানি নাচে, চাপৰি বজাই বজাই নাচি থাকে। এনেধৰণে নৃত্য গীত কৰি থাকোঁতে এদিন এগৰাকী আই আহিলে নন্দৰ গৃহত আৰু সেই আইগৰাকীয়ে পাচিত এখিনি ফল লৈ ফল ল'বা নেকি বুলি চিঞৰি চিঞৰি নন্দৰ গৃহত প্ৰৱেশ কৰিছে।
আৰু কৃষ্ণই হে আয়গৰাকী হে পাচিটৰ ফলবিলাক দেখি তেওঁ ফল লবলৈ উদ্যত হৈছে আৰু ফল লবলৈ আহি ফল লৈছে কিন্তু ফলৰ বিনিময়ত যে পইচা দিব লাগিব এই কথা ভাবি কৃষ্ণ আকৌ ভিতৰলৈ লৰি গৈছে লৰি গৈ ভিতৰৰ পৰা পইচা আনিবলৈ গৈ ভিতৰত পইচা নাথাকি তেওঁ কি লৈছে হাতত এমুঠি ধান লৈ আহিছে আৰু ধান লৈ আহোঁতে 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 সেই ফল বেপাৰী আয়গৰাকী ওচৰ পাওঁতে মাত্ৰ চাৰিটা ধান হাতত লৈছে বাকীখিনি সম্পূৰ্ণ ৰাস্তাত পৰি আহিছে ইয়াৰো পৰম তত্ত্ব নথকা নহয় আমি গাই যাওঁচোন কি আছে সেইটোকে কৈছে যে কোনে ফল লৈবে বুলি ডাকিল পহাৰী ধান্য দিয়া হাত পাতি থাকন তমুৰাৰী কৃষ্ণৰ হস্তক ভৰি দেই ফল বাচি সুবৰ্ণ ৰজতে পাইৰ উপচিল পাচি কতো দিন ৰাম কৃষ্ণ শিশুগণে বেহি যমুনা তীৰ তৰংগে খেলা অন্ত ফেৰি যেতিয়া কৃষ্ণই গোপীৰ পৰা বা সেই পোহাৰী গৰাকীৰ পৰা ফল লয় ফল লৈ যেতিয়া ধান ধন দিব নোৱাৰি ধান দিছিলে আৰু ধান ঘৰৰ পৰা আনোতে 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 ধান পৰি পৰি আহি মাত্ৰ চাৰিটা ধান সেই পোহাৰী হাতত দিছিল আৰু তেওঁ পোহাৰীগৰাকীয়ে ফলবিলাক বাচি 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 সুন্দৰ সুন্দৰ ফলবিলাক কৃষ্ণৰ হাতত অৰ্পণ কৰিছিল আৰু অৰ্পণ কৰি যেতিয়া কৃষ্ণই দিয়া ধান পোহাৰী খৰাহীত দি দিছিল পাচিত দিছিল আৰু পোহাৰীগৰাকীয়ে কৈছিলে মই জীৱনত বহু ধৰণৰ ফল বিক্ৰী কৰিছোঁ আজি তুমি মোক যি ফলৰ বিনিময়ত মূল্য দিছা এই ধান কোনোদিনে মোক দিয়া নাই আৰু তেওঁ যেতিয়া ঘৰলৈ গ'ল গৃহলৈ গ'ল তেওঁ ফলৰ পাচিটো উপচি পৰিছে ৰত্নই উপচি পৰিছে আৰু তেওঁ সমস্ত দুখ মখিমূৰ হৈছে সেই পোহাৰীগৰাকী অৰ্থাৎ সেই ফলবিলাক সেই পাচিত লৈ পৰা ফলবিলাক হ'ল আমাৰ জীৱনৰ সাধনা আৰু ভক্তি এই জীৱনৰ সাধনা আৰু ভক্তি বাচি বাচি ভালৰ ভাল ভক্তি ভালৰ ভাল সাধনা কৰিব পাৰিলে এদিন কৃষ্ণই আমাক চাৰিটা ধান দিব সেই ধান হ'ল গুৰুদেউ নামভকত চাৰিটা তত্ত্ব ভক্তি সাধনাৰ জৰিয়তে জীৱনলৈ নামি নমাই আনিব কৃষ্ণই আমাৰ যি ভক্তি ল'ব সেই ভক্তি কৃষ্ণই আমাৰ পৰা কিনি ল'ব কৃষ্ণই ভক্তি ওপৰতে নলয় আমি যেনেকৈ আনৰ বস্তু ওপৰতে পাবলৈ যত্ন কৰোঁ বা কোনো মূল্য নিদিয়াকৈ আমি পাবলৈ যত্ন কৰোঁ বা আনৰ বস্তু কৰি যেনেকৈ আশা কৰোঁ কিন্তু কৃষ্ণই কেতিয়াও বিনিময় নিদিয়াকৈ কোনো বস্তু গ্ৰহণ নকৰে ঠিক তেনেধৰণে সেই পোহাৰীগৰাকীয়ে যি ফল কৃষ্ণই গ্ৰহণ কৰিছিল সেই ফল হ'ল ভক্তি আৰু সাধনা আৰু সেই ভক্তি সাধনা যেতিয়া কৃষ্ণই পৰম আনন্দমনে গ্ৰহণ কৰিছিল সেই পোহাৰীগৰাকী যেতিয়া ভক্তিত গদগদ হৈছিল তাৰ বিনিময়ত তেওঁ সন্মুখ হৈছিল তেওঁ প্ৰাপ্ত হৈছিল গুৰুদেউৰ নামভকত অৰ্থাৎ ধৰ্ম অৰ্থ কাম মুখ্য চাৰিটা তত্ত্ব তেওঁ সুবৰ্ণ পাচি উপচি পৰিছিল আমাৰ জীৱনৰ ভক্তি ৰাজ্যখনত পৰম ৰত্নময় বস্তু হ'ল ধৰ্ম অৰ্থ কাম আৰু মুখ্য যাৰ জীৱনত ধৰ্ম হৈছে যাৰ জীৱনত কাম হৈছে কাম মানে আশা কি আশা বিষয় আশা নহয় কৃপাৰ সাগৰ দৈৱকী নন্দন পুৰিও মনৰ কাম ভকতৰ অসম সদায় বিগুচক মুখে তোৱা গুণ নাম কামনাৰ কথাখিনি কৈ দিছে যিজন ভকতৰ জীৱনত সহস্ৰ কামনাৰ ভিতৰত ভগৱন্তক পাবৰ কাৰণে ভকতক পাবৰ কাৰণে যিটো কামনা যাৰ প্ৰাপ্ত হৈছে তেওঁ আৰু একো প্ৰাপ্তি বাকী নাথাকে অৰ্থ অৰ্থ হ'ল টকা পইচাৰ কথা কোৱা নাই মূল্যৰ কথা কৈছে জীৱনৰ মূল্য যাৰ জীৱন এই মানৱী জনম সফল হৈছে বুলি ঘোষণা কৰিব পাৰিছে সেয়াই হৈছে অৰ্থ অৰ্থাৎ জীৱনক মূল্যাংকন কৰিছে ধৰ্ম হ'ল ভগৱন্তক ভজিবৰ কাৰণে ধাৰণ কৰা ব্যৱস্থা কাম হ'ল ভগৱন্তক পাবৰ কাৰণে ভকতৰ সংগ পাবৰ কাৰণে ভগৱন্তৰ শ্ৰৱণ কীৰ্তন গ্ৰহণ কৰিবৰ কাৰণে যি আশা আৰু অৰ্থ হৈছে জীৱনৰ মূল্য এই মানৱ জীৱন সফল কৰিব পৰা মূল্য মানৱীজনক সফল কৰি লৈয়ে হৰিচৰণ শৰণ লৈ লৈয়ে এই কথাষাৰ আমি যিদিনাই গাব পাৰিম সেইদিনাই আমাৰ জীৱনৰ মূল্য হ'ব আৰু মুখ্য মুখ্য মানে মুক্তি আমি জীৱনতে মুক্তি হ'ব পৰা এই ভৱসংসাৰত থাকি বিষয় সংসাৰত থকাৰ পাছতো আমি জীৱনতে মুক্ত কাৰো যাতে পৰাধীন হৈ থাকিব নালাগে কোনেও যাতে আমাক বাধা দি ৰাখিব নোৱাৰে কোনেও যে ক'ব নোৱাৰে যে তুমি আজি নামঘৰলৈ যোৱাত এইটো অসুবিধা আছে আজি এইটো কাম নকৰিলে নহয় এইটো কাম কৰিহে যোৱা ভাগতলৈ যাব নালাগে এনেকুৱা ধৰণৰ বাধা যাৰ জীৱনত নাই তেওঁৰ জীৱনতে মুক্ত ঈশ্বৰৰ ঘৰলৈ সাধুৰ সংগলৈ ভাল কামলৈ তেওঁ বিনা দ্বিধাই বিনা চিন্তা চৰ্চাৰে যিদিনাই ঘূৰি ফুৰিব পাৰিব সেইদিনাই তেওঁ জীৱনতে মুক্ত মৰাৰ পাছত মৃত্যু হোৱাৰ কথা কোৱা নাই কাৰণ দেৱৰখিনি আৰু জীৱনতে মুক্ত আছে গতিকে এই কথাখিনি আমি কিন্তু উপলব্ধি কৰিব লাগিব আৰু সেই চাৰিটা তত্ত্ব সেই ভক্তিমাতৃক পোহাৰীগৰাকী জীৱনলৈ ভগৱন্ত পুৰুষে প্ৰদান কৰিছে এয়া পৰমাৰ্থ তত্ত্ব কথা হে ৰাম কৃষ্ণৰ হস্তক ভৰি দেই ফল বাচি
সুবর্ণ রজতে তাইর উপসি লপাসি কতদিন রামকৃষ্ণ শিশুগ নেবেহি যমুনাতি রতরঙ্গে খেলা অন্ত খেরি ডাকিলা রোহিণী দুয়ো তনয় কসাই নাহে রামকৃষ্ণ খেরি খেলাই বা কপাই হেন দেখি যশোদাক পঠাইলা রোহিণী মূৰ বোলে নাহৈ শিশু চলিও আপুনি। এদিন যমুনাৰ বালিত শিশুসকলৰ লগত গোপসকলৰ লগত ভগৱন্ত পুৰুষ খেলা ধূলা কৰি থাকোঁতে ভাত খাবলৈ ইগৰাকীয়ে মাতিছে, নাহে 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 ৰোহিণীয়ে মাতিছে। ৰোহিণীয়ে মাতিলত নাহিলত ৰোহিণীয়ে মাতৃ যশোদাক কৈছে, হে আই যশোদা তুমি যোৱাচোন, তুমি মাতিলে কিজানি তেওঁলোক আহে। কিন্তু কৃষ্ণ গোপসকলৰ লগত খেলি থকাৰ আনন্দ এৰি মাতৃ দুগৰাকীয়ে মতাৰ পাছত তেওঁ কিন্তু ভাত খাবলৈ অহা নাই। হে ৰাম যশোদা সুন্দৰী গয়া দেখিল অন্ত পাছে প্ৰভাতৰে পৰা কৃষ্ণে খেলা অন্তে আছে। যশোদা সুন্দৰীয়ে গৈ দেখিছে যে ৰাতিপুৱাৰ পৰা কৃষ্ণই গোপসকলৰ লগত খেলি আছে, বাকী পুত্ৰসকলে ঘৰত গৈ গৈ খাই বৈ আহিছে, কিন্তু কৃষ্ণই সেইদিনা কিন্তু কোনো কাৰণতে খাবলৈ অহা নাই। আৰু মাতৃসকলেও মাতি মাতি কৃষ্ণক ভাত খাবলৈ আনিব পৰা নাই। পুত্ৰ স্নেহে ডাকচাৰি বুলন্ত বচন কৃষ্ণ কৃষ্ণ বাপ পুত্ৰ কমল লোচন সোধায়ে পিৰিলে বাপ আছহ পয়াসি ক্ৰিয়া এৰি কুলে চৰি তনপিও আহি হে ৰাম আইহা বাপ কুলেৰ নন্দন ক্ৰিয়া ভ্ৰান্ত ক্ৰিয়া শান্ত ভৈলে কৈলে প্ৰভাতে ভোজন্ত গোপৰাজে তোমাক বা সন্ত বাত চাই দুইহন্তৰ প্ৰীতি আতি হাধি উকুতাই ধোলা লাগি আছে দাৱে কৰা আহি স্নান তোৰ জন্ম নক্ষত বিপ্ৰক দেহ দান দেখ দেখ আনো যত গোপৰ কুমাৰ খায়া দায়া পুৰৈ ৰংগে পিন্ধি অলংকাৰ। কৃষ্ণক আনি পেলাই ধূলাবিলাক জাৰি পেলাই দুই হাতেৰে সাৱটি যশোদাই পুত্ৰক কৈছে, সেই পুত্ৰ চোৱাচোন তোমাৰ লগৰবিলাকে খাই বৈ আহি কাপোৰ কানি পিন্ধি অলংকাৰ পিন্ধি কেনেকৈ সুন্দৰ হৈছে। তুমি আজি ৰাতিপুৱাৰ পৰা সেই প্ৰভাতৰ পৰা কোনো খাদ্য নোখোৱাকৈ তুমি গোপসকলৰ লগত অনাহাৰে আজি খেলি আছা, আমি ইমান দুখিত হৈছোঁ। তোমাৰ লগৰবিলাকে খাই খাই গা পা ধুই ৰংগ কৰি আনন্দ মনেৰে অলংকাৰ পৰিধান কৰি তোমাৰ লগত খেলা ধূলা কৰি আছে, কিন্তু তুমি প্ৰভাতৰ পৰা কোনো খাদ্য গ্ৰহণ নকৰাকৈ খেলি আছা। হে ৰাম হেন জানি পুত্ৰ আহি হুয়ো ভালংকিত পাছে ক্ৰিয়া কৰ বাপ ভুঞ্জি পঞ্চামিত জগতৰ চুৰামণি যিটো দেৱ হৰি তাংকে পুত্ৰ বুলি হতি নেন্ত হাতে ধৰি ধুৱাই খুৱাই পুত্ৰক পিন্ধায়া অলংকাৰ মিলৈ মহা উৎসৱ ৰোহিণী যশোদা এই মতে ভকতৰ গতি নাৰায়ণ গোকুলৰ আনন্দ বহায়া অনুক্ষণ শুনা হবা হদ পদ মহাভাগৱত হৰি ভকতিৰ দেখা পৰম মহত দেৱৰ দেৱতা যিটো ব্ৰহ্মাণ্ড মৎস্য ভৈলা ভকতিতে আহি গোৱালীৰ বৈশ্য মহাজ্ঞানী গণুজাক ধ্যান তুন পান্ত অনন্তে সহস মুখে যাৰগান্ত এ ৰাম হেন হৰি ভৈলা গোপ গোপীৰ সংগতি পুন নুন সাধু বন্ধু কৃষ্ণৰ ভকতি আশা নামে নদী ঘূৰ জলমহাঘন নানাবিধ কৃষ্ণা আত ধৌ সৰ্বক্ষণ ক্ৰাম ক্ৰোধ ভৈলা আত কুম্ভীৰ মগৰ নানা তৰ্ক বিতৰ্কে গহন ভয়ংকৰ। আমাক এখন নদী দেখুৱাইছে,
এখন আখা নামৰ নদী আছে সেই নদীখনৰ জিবিলাক জল সেইবিলাক জল আমাৰ বিষয়ৰ মহাধন বিষয় হয় আৰু তাত জিবিলাক ঢৌ আছে সেই ঢৌবিলাক হল বিবিধ তৃষ্ণা ট্ৰামপুর হল সেই নদীখনত থকা কুম্ভীৰ আৰু মগৰ আৰু নানা তৰ্ক বিতৰ্ক হল গহন ভয়ংকৰ হল সেইবিলাক হল সেই তাত থকা কাঠৰ জাবৰ জোথৰবিলাক গতিকে এই আখা নামৰ নদীখনতে আমি সকলো বুৰ গৈ আছো এই কথা বিপ্ৰ দামোদৰকো কৃষ্ণই দেখুৱাইছিল এদিন বিপ্ৰ দামোদৰে কৃষ্ণ কৈছিল হে প্ৰভু তুমি ইমান মায়া ৰূপ ধাৰণ কৰা সেই সময়ত তুমি মোহিনী ৰূপ ধৰি মহাদেৱ শিৱক লণ্ডভণ্ড কৰিছিল তোমাৰ মায়া মোৰ চাবৰ মন গৈছিল তেতিয়া ভগৱন্ত পুৰুষে বিপ্ৰ দামোদৰক কৈছিল তুমি সিদ্ধ কৰো তুমি কৃষ্ণৰ চৰণৰ ব্যতিৰেকে একো নাভাবা তুমিনো আকৌ মোৰ মায়াটো কিয় চাবলা নহয় প্ৰভু তোমাৰ মায়াটো চাবলৈ মোৰ বৰ মন গৈছে বোলে তুমি মোৰ মায়া চাবা বোলে অঁ মায়াটো চাবলৈ খুব ইচ্ছা হৈছে তুমি যদি কৃপা কৰা তেতিয়া কৃষ্ণ প্ৰভুৱে বিপ্ৰ দামোদৰক ক'লে এই বাক্তিটো তুমি সদ্যহতে লৈ যোৱাচোন সৌ কাষত থকা এখন নদী দেখিছা নহয় সেই নদীখনৰ পৰা তুমি এবাটি পানী মোৰ ওচৰলৈ লৈ আহ সেই এবাটি পানী লৈ আনিবলৈ গ'ল গৈ পেলাই পানী বাতি বুৰ মাৰি দিয়াৰ লগে লগে সেই পানী বাতিতে এনেকুৱা এখন সাগৰ হৈ গ'ল এনেকুৱা এখন সাগৰ হৈ গ'ল বিপ্ৰ দামোদৰক সেই সাগৰখনে কি কৰিলে উটুৱাই লৈ গৈছিল গৈ আছে হাবুডুবু খাইছে তল গৈছে ওপৰ হৈছে তল গৈছে ওপৰ হৈছে পাত নৈয়াত তেওঁ সোমোৱাই লৈ গৈছে নি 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 এটা সময়ত তেওঁ এটা বালিৰ চৰ্টত এবুকুলৈকে পুতি পেলাই থৈ দিছে এবুকুলৈকে পুতি পেলাই থৈ দিছে সেই কাষতে থকা এখন ৰাজ্য আছে সেই ৰাজ্যখনৰ ৰজাজন মৃত্যুবৰণ কৰিল মৃত্যুবৰণ কৰিলত সেই ৰাজ্যখনৰ এটা নিয়ম আছে তাত এটা হাতী থাকে হাতীটোৰ মূৰত এডাল মাথা পিন্ধাই দিয়ে সুৰডালত এডাল মালা দি দিয়ে সেই হাতীটোৰ পাছে পাছে সমস্ত সৈন্য সামন্ত প্ৰজাবিলাক গৈ থাকে হাতীটোৱে যাকে মালাধাল পিন্ধাই দিব তেওঁৱে সেই ৰাজ্যৰ ৰজা হয় ঠিক তেনেধৰণে এদিন ৰজা নোহোৱাত হাতীটোক মালাধাল পিন্ধাই দিলে আৰু হাতীটোৱে সুৰডালে আহি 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 আছে আৰু সেই নদীৰ বালিত পোত খাই থকা বিপ্ৰ দামোদৰ ডিঙিলৈকে পোত খাই থকা লোকজনক দেখি পেলাই হাতীটোৱে মালাধাৰ পিন্ধাই দিলে আৰু কাষত অহা বা লগত অহা সৈন্য সামন্ত সেই প্ৰজাবিলাকে বিপ্ৰ দামোদৰক বালিৰ পৰা খান্দি পেলালে খান্দি পেলাই উঠাই ল'লে উঠাই লৈ মালাধাল পিন্ধাই তেওঁক লৈ গৈ ধুৱাই পখলাই কি কৰিলে ৰাজ্যৰ ৰজা পাতি দিলে ৰাজ্যৰ ৰজা পাতি দিয়াৰ ৰাজ্য শাসন কৰিলে বহু বছৰ শাসন কৰিলে দুগৰাকী তিনিগৰাকীমান পত্নীও বিয়া কৰালে কৰাই দিয়াৰ পাছত এদিন কি হ'ল হঠাতে ডাঙৰ পত্নীগৰাকী মৃত্যুবৰণ হ'ল ডাঙৰগৰাকী পত্নীগৰাকী যেতিয়া মৃত্যুবৰণ হ'ল ৰজাই সৈন্য সামন্তক কৈ পেলাই চিতা সজোৱালে সজিব দিলে আৰু সৈন্যসকল আহি ৰজাক ক'লে যে হে মহাৰাজ আপোনাৰ ভাৰ্যাগৰাকী মৃত শৰীৰ দাহ কৰিবৰ কাৰণে আমি শয্যা ইতিমধ্যে ৰেডি কৰিছোঁ আপুনি যাব লাগে আৰু সেই ৰজা সেই বনৰ মাজলৈ গ'ল শ্মশানশাললৈ গ'ল গৈ পেলাই দেখিছে চিতা দুখন এখন চিতাত তেওঁ পত্নীগৰাকী উঠাই থৈছে আৰু এখন চিতা খালী হৈ আছে তেতিয়া সৈন্য সামন্তক ক'লে বোলে হেৰা মোৰ ভাৰ্যা এগৰাকীহে মৰিছে তুমিতো চিতা দুখন সজালা বোলে হে মহাৰাজ আপোনাক কথা এটা ক'বলৈ আমাৰ পাহৰি আছোঁ আমাৰ ৰাজ্যত বোলে নিয়ম আছে যদি পত্নীগৰাকী মৰে তেন্তে পত্নীগৰাকীৰ লগত স্বামীজনকো একেখন কাষতে দাহন কৰা হয় কাষত গতিকে আপোনাৰ ভাৰ্যা যেতিয়া ঢুকালে আপোনাৰ ভাৰ্যাৰ কাষতে আপোনাকো আমি দাহন কৰিব লাগে এইটো আমাৰ ৰাজ্যৰ নিয়ম উপায় নাপায় সমস্ত সৈন্যসকলে ধৰি পেলাই ৰজাকো এখন চিতাত উঠাই পেলাই জুই জ্বলাই দিলে আৰু জুই জ্বলাই দিয়াৰ লগে লগে জুই কোবে যেতিয়া পিহি চেক চেককৈ মাৰিছে আৰু বিপদ আপোনাৰ তেতিয়া কি হ'ল সাৰ পাই গ'ল সাৰ পাই গৈ দেখিছে যে কৃষ্ণৰ কোলাতে শুই আছে আৰু কৃষ্ণৰ কোলাতে শুই থাকি তেতিয়া কৃষ্ণক কৈছে তেওঁ আগৰ কথাবোৰ পাহৰি গ'ল তেওঁ সপোন দেখাৰ দৰে কৃষ্ণই কৈছে বোলে এয়াই হ'ল মোৰ মায়া মায়াটো সেইটো এই যে খন্তে সময়তে যে বিপদ আমোদৰ যে ইমানখিনি লতি হতি হ'ল এইখিনি হ'ল বিষ্ণুৰ মায়া আমাৰ জীৱনতো যে কিছুমান যন্ত্ৰণা আহে দুখ আহে এইবোৰ হ'ল আমি মায়াৰ প্ৰভাৱত পৰি ভোগ কৰিব লগা হ'ল এতিয়া যে সেই বিপদ আমোদৰ
যিখন নদীত উটি ভাহি গৈছিল সেই নদীখন হ'ল আশা নদী। সেই আশা নদীত যিবিলাক সুত ঢৌ ইয়াত সেইটোকে কৈছে। এই কথাটো আৰু আগতো কৈ আহিছে, আগতো এই তৃতীয় স্কন্ধত এই কথাখিনি কৈ আহিছে। ইয়াত সেইকাৰণে কৈছে যে আশা নামে নদীঘূৰৰ জলমহাধন, তাত থকা সেই নদীখন হ'ল আশা নামৰ নদী, তাত থকা জলবিলাক হ'ল ধন, আৰু নানাবিধ তৃষ্ণাই হ'ল ঢৌ, কামপুৰ হ'ল কুম্ভীৰ মগৰ, তৰ্ক বিতৰ্ক হ'ল এইবিলাক জাবৰ জোঁথৰ, আৰু দিন ৰাতি হ'ল সেই নদীখনৰ খৰচোতা বেগ। এই যে খুব কোবত যে গৈ আছে, আমাৰ যেনেকৈ জীৱনৰ সময়বিলাক দ্ৰুতগতিত গৈ আছে, ঘড়ীৰ কাঁটাডাল যিমান কিটকিট কিটকিটকৈ মাৰি আছে আমাৰ জীৱনৰ আয়ুৰেখা তেনেকৈ কিটকিট কিটকৈ গৈ আছে। ক'লৈ গৈ আছে? ক'ৰবাত ভাল জেগা এটা পাম বুলি নহয়, সেই মৃত্যু নামৰ গাঁতটোলৈ আমি ক্ৰমান্বয়ে গতি কৰি আছোঁ। আমি নুবুজোহে আমি ক'লৈ গতি কৰি আছোঁ। জন্ম হোৱাৰ দিনাৰ পৰা আমি মাত্ৰ এক ছেকেণ্ড যোৱা মানে, এদিন যোৱা মানে আমাৰ জীৱনৰ এটা দিন শেষ হৈ গৈছে। আমি ভাবিছোঁ যে বহুত দিন আছে, কাইলৈ কৰিম পৰহিলৈ কৰিম বুলি ভাবি আছোঁ, কিন্তু আমাৰ জীৱনৰ অন্তিম সময়লৈ আৰু বেছি দিন নাই। আমি কাইলৈ কৰিম পৰহিলৈ কৰিম সদায় ভাবোঁ, কিন্তু আমি জীৱনৰ প্ৰতি ঘণ্টাৰ মিনিটৰ ছেকেণ্ডত আমাৰ আয়ুবিলাক গৈ আছে। ঠিক সেই আশা নামৰ নদীখনৰ গতিবেগটোৱে হ'ল দিন আৰু ৰাতি। আৰু ক্ষণে ক্ষণে নেৱৈ ধৈৰ্য বিক্ষকক সহায়, আৰু আমাৰ ধৈৰ্যবিলাক ইদিনাকৈ সিদিনা ধৈৰ্য নাইকিয়া হৈ গৈ আছে। কেনেকৈ সেই যে নদীখনৰ কাষত যিবিলাক গৰা খহি পৰে, চপৰা চপৰা খহি পৰে, এইবিলাক হ'ল আমাৰ ধৈৰ্য। আৰু জীৱৰাশিবিলাক হ'ল জাজি, মানে যিবিলাক জীৱ আছে এইবিলাক হ'ল আমাৰ জীৱনৰ জাহাজ, যাৰ মানে সেই নদীখনত জাবৰ জোঁথৰ লাগি ধৰিছে এইবিলাক হ'ল জাহাজ। আৰু এই নৌকাখনত বা এই নদীখনত আমি সঠিকভাৱে ডুবুজকে থাকিবলগীয়া মূল বস্তুটো হ'ল কৃষ্ণ নামৰ নৌকা। আৰু এই আশা নামৰ নদীখনত আমি স্থিৰে পাৰ হ'ব পাৰিম কেৱল কৃষ্ণ নামৰ নৌকাখনে, নহ'লে আমি এই আশা নামৰ নদীখনত ডুব গৈ তলবল যাম। এই কথাটোকে কৈছে, হে ৰাম কৃষ্ণ পদ নৌকা বিনে নাযায় তৰণ, হেন জানি লৈও জানতে কৃষ্ণত হৰণ, ভকতৰ সংগত শুনিয়া কৃষ্ণ কথা মুখে মাধৱৰ নাম লয়ো কৰ্বথা, আৰ মাধৱৰ পাদ পদ্ম নৌকা পৰিহা অপয়াসে তৰা আশা নদীৰ নিকা, কৃষ্ণৰ কিংকৰে কহে শংকৰে যুগতি, বোলা ৰাম ৰাম পাইবা হাততে মুকুতি, কৃষ্ণ হৰি ৰাম হৰি কৃষ্ণ। ইয়াত সময়টো সময় হৈছে নহয় জানো, নৰা পাইছে। গতিকে এই আশা নামৰ নদীখন কেনেকৈ আমি তৰিব পাৰোঁ তাৰ চিন্তা হ'ল ভগৱন্তৰ কৃষ্ণ নামৰ নৌকা। ইয়াৰ পাছত আছে বিংশ অধ্যায়।